এই মুহূর্তত ছাত্ৰ-ছাত্ৰীৰ লগতে সকলো জনসাধাৰণৰ বাবে আহিছে বিগ ব্ৰেকিং নিউজ। পুনৰ আহিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অমিক্ৰনৰ ভয়ংকৰ সংক্ৰমণ, অসমত হৈছে ভয়ংকৰ পৰিস্থিতি, ইপিনে আগন্তুক পৰীক্ষাক লৈ আহিছে গুৰুত্বপূৰ্ণ খবৰ। পৰীক্ষাৰ ৰুটিন প্ৰকাশ কৰা হৈছে, সবিশেষ এই ভিডিঅ'টোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ সকলোকে, আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছোঁ। প্ৰথমে জনাব বিচাৰিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। অসমত কোভিডৰ ভয়ংকৰ সংক্ৰমণ, এইবাৰ শিলচৰ মেডিকেলত ভয়ংকৰ হাৰত বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ। উল্লেখযোগ্য যে 8 চিকিৎসক বৰ্তমানলৈকে কোভিডত আক্ৰান্ত হৈছে আৰু অধিকসকলো আক্ৰান্ত হোৱাৰ খবৰ প্ৰকাশ হৈছে। ইপিনে চিকিৎসকসকলৰ কোভিডৰ নমুনা অমিক্ৰন পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে আৰু অমিক্ৰনক লৈ আশংকা বৃদ্ধি পাইছে বৰ্তমান অসমত। অমিক্ৰনক লৈ এতিয়া চিন্তিত হৈ পৰিছে অসম চৰকাৰ, কাৰণ অতি দ্ৰুত গতিত সংক্ৰমিত হ'ব পাৰে এই ভাইৰাছ। উল্লেখযোগ্য যে এজন ব্যক্তিৰ পৰা 100 তৎক্ষণাত সংক্ৰমিত হ'ব পাৰে অমিক্ৰন। 24 হস্পিটেল সাজু কৰি ৰখা হৈছে অমিক্ৰনৰ বাবে আৰু স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ইতিমধ্যে ঘোষণা কৰিছে অমিক্ৰনৰ নতুন SOP থাকিব কঠোৰ নীতি নিৰ্দেশনা। এইবাৰ জনাব বিচাৰিছো ছাত্ৰ-ছাত্ৰীৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ। ইণ্টাৰনেল এছেছমেণ্ট পৰীক্ষাৰ ৰুটিন প্ৰকাশ কৰা হৈছে। উল্লেখযোগ্য যে ডিষ্ট্ৰিক্ট লেভেল ইণ্টাৰনেল এক্সামিনেশ্যন কমিটিয়ে প্ৰকাশ কৰিছে পৰীক্ষাৰ ৰুটিন। প্ৰতিখন জিলাৰ পৰা প্ৰকাশ কৰা হ'ব এই ৰুটিন আৰু পৰীক্ষা অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ডিচেম্বৰৰ ভিতৰতে।